আপোনালোকৰ দোকানত এক কুইণ্টল ছাগলীৰ মাংসৰ অৰ্ডাৰ দি ৰাখিছোঁ। পুৱাই ঈশাদ সেয়ে সোনকালে দোকানলৈ আহিছে, কিন্তু আহিয়ে ঈশাদে দেখিবলৈ পায় এটা অতি আচৰিত ঘটনা যিয়ে গোটেই অঞ্চলটোকে জোকাৰি যায়। কি সেই ঘটনা? কি সম্পৰ্ক ঈশাদৰ সেই ঘটনাৰ লগত? কি সম্পৰ্ক আমাৰ সমাজৰ সুফুলা স্বৰূপটোৰ এই ঘটনাটোৰ লগত? সমাজৰ একোজন শিক্ষিত নাগৰিক হিচাপে সামাজিক সমস্যাসমূহৰ সমাধানৰ বাবে আমি কিমান সচেতন? এনেধৰণৰ বহু প্ৰশ্নৰ উত্তৰ জানিবলৈ চাওঁ হওক আজিৰ নাম চাৰিআলিত এটা প্ৰশ্ন সোধক। আৰু তই এনেকৈ কি পঢ়ি আছ ইয়াত? তই তোক কৈছো শুনিছ নাই? তই ইয়াত ব্যৱসায় কৰা কিমান দিন হ'ল? আৰে জানা, বহুত দিন হৈ গৈছে। বহুত দিন হৈ গৈছে বাৰু। কৈছো এই লাভটো তই কাৰ লগত কৰিলি? আপুনি কি দেখিছে? মই ইয়াত ৰেগুলাৰ মাংস কাটো। অৰ আপুনি বিশ্বাস কিয় কৰা নাই যে মই এইটো কাম নৈ কৰা? তই তই গাঁওখনৰ কেনে চলি আছে? আৰে দাদা, ইমান কাটি ল'লো হিচাপ নাই। হিচাপ নাই? এই দাখনে যেনেকে ছাগলী কাট, আজি তুমি এনেকে মূৰটো কাটি গড়ত সৰকাই দিম। কথা নকবি ল'ৰা। বিশ্বাস কৰক দাদা, মই খুচবি দোষ নাই। কি দোষ নাই? ঐ ল'ৰা, এই যেনেকৈ ছাগলী ওলমাই দিছে তোৰ দোকানত, তেনেকৈ দুটা ভৰি বান্ধি গছত ওলমাই পিচ পিচ কৰি কাটি পেলাম। আপুনি বি দেখিছে, মই ইয়াত ৰেগুলাৰ মাংস কাটো ন, কেতিয়াবা বেমানী কৰিছো জানো? বেমানী? ঐ, এই কেতিয়াবা যে মাংস মাংসখন খোজো যে ৰাতি পহৰা পাতি লৈ, এতিয়াচোন গৰপেৰে মাগি দেখ, মাংসৰ দোকান লেক্সাৰ দিয়াটো
ঠিক আছে, ঐ তেন্তে ছাগলীকেইটা গাড়ীতে ভৰা আৰু মোৰ লগত গ'ল। ঐ নহ'ব নহ'ব নহ'ব, এই
মই যে আপোনাক কৈছো নীলোৎপল দাৰ কথা
কিন্তু বৌ লিট কৰা কৈছে নহয় বৌ বৰ কি বুলি কৈছে
মানুহ মৰণশীল, এই নিৰ্দয় অসুৰৰ সন্ত্ৰাসৰ পৰা এই মানসিক ৰোগীও সাৰি নগ'ল। ই সমগ্ৰ জাতিৰ বাবে অপমান। হাজাৰ হওক, আপুনিও মাতৃজাতিৰ, আপুনিও ৰিপ্ৰেজেণ্টেটিভ। হেৰা মাতা, তোমালোকৰ নিউজ চেনেল মাতা, এই সকলোদিয়া পঞ্চায়তৰ সভা নেত্ৰী পাব্লিচিটি কৰা আৰু ইমেজ বনোৱা, আৰু ইয়াতে বান্ধি লৈ টুকুৰা টুকুৰ কৰি দিয়া। আজি ইয়াত এটা ফুল কুমলীয়া দেৱ হিন্দু কলি দিয়া হৈছে। শুনা, দৈষ্টি ৰত্নাকৰ এদিন নিজৰ পৰিয়ালক সুধিছিল, মোৰ দুখৰ ভাগ তোমালোকে ভবানে? তেওঁলোকে ক'লে, আমাৰ খুওৱা পিন্ধোৱা দায়িত্ব তোমাৰ, আমি আকৌ তোমাৰ পাপৰ ভাগ কিয় লওঁ? সি কটা ছাগলী মাংস আমি সকলোৱে খাইছোঁ, কিন্তু মাৰিছে সি, আমি আকৌ সেই দুখৰ ভাগ কিয় ল'ম? আমি টকাই পিন্ধিছোঁ, দায়ী হাৰিছোঁ, দেশৰ গোটেই চিষ্টেমটোৱে এনেই চলিছে, দায়ী হৰা প্ৰতিযোগিতা। আৰে দাদা, বাচ্চাটোক ময়ে তুলিলোঁ আৰু, কিন্তু এতিয়াতো এই মানৱতাৰ চাৰিআলিত ইউ এক ডাঙৰ নিদৰ্শন। কিন্তু বাচ্চাটো এটা প্ৰশ্ন সোধক, সেই পাগলী ছোৱালীজনী বাঢ়ি অহাৰ পেটটোৰ দৰে আমাৰ সমাজত কিছুমান সমস্যাই প্ৰশ্নবোধক হৈ ফল লিখিছে, আৰু আমি আমি প্ৰত্যেকেই দায়ী হাৰিছোঁ। এই মানৱতাৰ চাৰিআলিত ইউ এক ডাঙৰ প্ৰশ্নবোধক।